আমি আৰম্ভণিতে দিছো মেৰাপানীৰ খবৰ। মেৰাপানীৰ ব্যৱসায়ীৰ গুণ্ডাগিৰি, এটি কণমানি শিশুক নিৰ্মমভাৱে প্ৰহাৰ কৰা ভিডিঅ' ভাইৰেল হ'ল সামাজিক মাধ্যমত। চিচি কেমেৰাত বন্দী হৈছে সমগ্ৰ দৃশ্য, ভয়াৱহ মাৰপিটৰ এক দৃশ্য বন্দী হৈছে চিচি কেমেৰাত। এডাল কাঠেৰে গাত আৰু মূৰত শিশুটিক প্ৰহাৰ কৰিছে ব্যক্তিগৰাকীয়ে। সম্প্ৰতি এই দৃশ্য সামাজিক মাধ্যমত ভাইৰেল হোৱাৰ পিছতে এতিয়া তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে মেৰাপানীত। মেৰাপানী আৰক্ষী থানাৰ সমীপতে বজাৰৰ মাজমজিয়াত মঙ্গলবাৰে পুৱা সংঘটিত এই নিৰ্মম ঘটনা। এটি 10 বছৰীয়া শিশুক সমীপতে ভাড়াতীয়া হিচাপে থকা বিহাৰী সম্প্ৰদায়ৰ লক্ষ্মী নামৰ এজন ব্যৱসায়ীয়ে সামান্য কথাতে এডাল কাঠৰ টুকুৰাৰে মূৰত প্ৰহাৰ কৰাৰ লগতে শিশুটিৰ গালত প্ৰচণ্ড চৰ সোধাই আহত কৰে। উল্লেখযোগ্য যে গৰঙা চাহ বাগিচা অঞ্চলৰ পিতৃ মাতৃহীন শিশুটিক কেইবামানৰ পূৰ্বে মেৰাপানীৰে দীপক দাস নামৰ এজন ব্যৱসায়ীয়ে তুলি লৈ নিজৰ পৰিয়ালৰ সৈতে ৰাখিছিল। আহত শিশুটিক মেৰাপানীৰ চিকিৎসালয়ত প্ৰাথমিক চিকিৎসাৰ ব্যৱস্থা কৰা হৈছে। আনহাতে ঘটনাৰ সন্দৰ্ভত দোষী ব্যক্তিক উচিত শাস্তিৰ দাবী তুলি মেৰাপানী আৰক্ষীৰ কাষ চপাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে শিশুটিৰ অভিভাৱকে। আমি পুনৰবাৰ দেখুৱাইছো এই দৃশ্য, মেৰাপানীত কেনেদৰে এগৰাকী ব্যৱসায়ীয়ে এটি কণমানি শিশু কেনেদৰে উপযুপে প্ৰহাৰ কৰিছে, কেনেদৰে নিৰ্মমভাৱে প্ৰহাৰ কৰিছে, সেই দৃশ্য ইতিমধ্যে ভাইৰেল হৈ পৰিছে সামাজিক মাধ্যমত। চিচি কেমেৰাত বন্দী হোৱা দৃশ্য আমি পুনৰ আপোনালোকক দেখুৱাইছো। কেনেদৰে শিশু নিৰ্যাতনৰ ঘটনা সমগ্ৰ ৰাজ্যখনত দিনক দিনে বৃদ্ধি পাবলৈ ধৰিছে। মাৰপিটৰ এক ভয়াৱহ দৃশ্য বন্দী হৈছে কেমেৰাত। এডাল কাঠেৰে গাত আৰু মূৰত শিশুটিক অতি বেয়াকৈ প্ৰহাৰ কৰিছে এগৰাকী ব্যৱসায়ীয়ে। সম্প্ৰতি এই দৃশ্য সামাজিক মাধ্যমত ভাইৰেল হোৱাৰ পিছতেই মেৰাপানীতে সৃষ্টি হৈছে তীব্ৰ প্ৰতিক্ৰিয়াৰ আৰু এই ব্যক্তিগৰাকীক উচিত শাস্তি বিহাৰ দাবী জনাইছে মেৰাপানীৰ সচেতন মহলে। মেৰাপানী আৰক্ষী থানাৰ সমীপতে বজাৰৰ মাজমজিয়াত মঙলবাৰে পুৱা সংঘটিত হৈছে নিৰ্মম ঘটনা। এটি 10 বছৰীয়া শিশুক সমীপতে ভাড়াতীয়া হিচাপে থকা বিহাৰী সম্প্ৰদায়ৰ লক্ষ্মী নামৰ এই ব্যৱসায়ীজনে সামান্য কথাতে এনেদৰে মূৰত আঘাত কৰিছে, কাঠৰ টুকুৰাৰে মূৰত আঘাত কৰিছে কণমানিটিক। আৰু তাৰ পিছতে প্ৰচণ্ড চৰ সোধোৱা হৈছে, গালত শিশুটিৰ প্ৰচণ্ড চৰ সোধাই আহত কৰিছে। আৰু কণমানিটি ইতিমধ্যে চিকিৎসালয়ত, স্থানীয় চিকিৎসালয়ত ভৰ্তি কৰা হৈছে। গৰঙা চাহ বাগিচা অঞ্চলৰ পিতৃ মাতৃহীন এইটো শিশু আৰু কিছুদিনৰ পূৰ্বে, কেইমাহমানৰ পূৰ্বে মেৰাপানীৰে দীপক দাস নামৰ এজন ব্যৱসায়ীয়ে তুলি লৈছিল, নিজৰ পৰিয়ালৰ সৈতে থাকিবলৈ লৈ আনিছিলে শিশুটিক, যিহেতু শিশুটি আছিল অনাথ। আৰু আনহাতে শিশুটিক বৰ্তমান মেৰাপানী চিকিৎসালয়ত প্ৰাথমিক চিকিৎসাৰ ব্যৱস্থা কৰা হৈছে। আৰু সমগ্ৰ ঘটনাৰ সন্দৰ্ভত এইগৰাকী ব্যৱসায়ীক উচিত শাস্তিৰ দাবী তুলিছে আৰু মেৰাপানী আৰক্ষীৰ কাষ চাপিছে এতিয়া শিশুটিৰ অভিভাৱক। পুনৰবাৰ দেখুৱাইছো চিচি কেমেৰাত বন্দী হৈছে দৃশ্য, কেনেদৰে অতি নিৰ্মমভাৱে প্ৰহাৰ কৰা হৈছে এই শিশুটিক। পুনৰবাৰ আমি দেখুৱাইছো কেমেৰাত বন্দী হোৱা দৃশ্য, আৰু শিশুটিক আজৰি আনি অতি বেয়াকৈ এডাল কাঠেৰে মৰা হৈছে, মূৰত আঘাত কৰা হৈছে, প্ৰচণ্ড চৰ সোধোৱা হৈছে। দৃশ্য চিচি কেমেৰাত বন্দী হৈছে। হয়তো চিচি কেমেৰা নথকাহেঁতেন এই ব্যক্তিগৰাকীৰ এই পাশৱিক কাণ্ডৰ তথ্য হয়তো কোনো নাজানিলেহেঁতেন বা কোনো ধৰণৰ প্ৰমাণ নাথাকিলেহেঁতেন, যিহেতু তাত ওচৰ চুবুৰীয়া কোনো নাছিল। আৰু এই মুহূৰ্তত ৰমেন তাঁতী আছে আমাৰ এই সমগ্ৰ ঘটনাৰ সন্দৰ্ভত অধিক জনাবলৈ। ৰমেন তাঁতী, এটি কণমানিক অতি বেয়াকৈ প্ৰহাৰ কৰা হৈছে, কি ঘটনা, সমগ্ৰ ঘটনা আমি আপোনাৰ পৰা জানিব বিচাৰিছো, কি কাৰণত প্ৰহাৰ কৰা হলে শিশুটি? হয় হয়, আমি কালি ঘটনাটো গম পাই আমি তাত মেৰাপানীলৈ গলো, ঘটনাস্থলী হৈছিলে। তাত গৈ পেলাই আমি দেখিবলৈ পালো তাৰ মালিকক সুধিলো, যাৰ ঘৰত থাকে দীপক দাস নামৰ ব্যক্তিজনক, তাক সোধাত মানে তাৰপিছত ল'ৰাটোকো মাতিলো, ল'ৰাটোক মাতি পেলাই সুধিলো যে তোমাক কি কাৰণে মাৰিলে। তাৰপিছত ই কৈছে বোলে মই বোলে আগফালে ঝাৰু মাৰি আছিলো, এই তাৰ ল'ৰাটো বোলে পাছফালে পৰিলে, পাছফালে পৰাত দেখি মোক আহি পেলাই বোলে তেনেকে লাঠি লৈ পেলাই মাৰিছে। মানে কোনো দুখ নোহোৱাকৈ সেই মানে কণমানি শিশুটোক তেনেধৰণে প্ৰহাৰ কৰি পেলাই যি তাক মানে আঘাত কৰিছে, মানে গুৰুতৰভাৱে আঘাত হৈছে, তাৰ ভৱিষ্যতটো কি ধৰণে মানে নিৰাপত্তা বা আমি একেবাৰে দেখি পোৱা নাই। আৰু আৰু ব্যক্তিগৰাকীৰ দোকানত কাম কৰিছিল নেকি শিশুটিয়ে? হয় হয় হয়, ব্যক্তিগৰাকীৰ দোকানতে কাম কৰে, মানে দীপক দাস নামৰ ব্যক্তিজনৰ তাতে দোকানত কাম কৰে। তো তাত মানে ই লৈ গৈছিলে যে এনেধৰণে তাত গৈ পেলাই, কিন্তু মই ভাবো কি যদি ব্যক্তিজনে তাত লৈ গৈছে নিজৰ মানে ল'ৰা হিচাপে গৈ তাত, মানে মই ভাবো কি সেই ল'ৰাটোৰ ভৱিষ্যত কেনেধৰণৰ মানে নিৰাপত্তাৰ চিন্তা কৰিছে বা তাৰ ভৱিষ্যত কেনেকে কৰিছে মানে সুৰক্ষা দিবৰ কাৰণে, তাৰ কোনো ধৰণৰ শিক্ষা দিশটো আগবঢ়াবলৈ কোনো হেৰি কৰা নাই। মানে মই ভাবো ই যদি ল'ৰাটোক যেনিবা নিছে, নিয়াটো নিছে আমি সেইটো ভাবো, কিন্তু তাক ভৱিষ্যৎ সুৰক্ষিত কৰক, তাক নিৰাপত্তা দিয়ক, তাক কোনোবা এটা মানুহ আহি পেলাই তেনেকে তাক মাৰিব, সেই মানৱ ৰূপী এই দানৱটোক মানে আমি অসম ছাত্ৰ সন্থাৰ পৰা পূৰ্ণকৈ শিক্ষা দিছো যে সেইটাক মানে
অতি সোনকালে পুলিশ প্রশাসনে তা করায়ত্ত করে শাস্তি দিব লাগে মানে এনে ধরনের মানবী দানবক মানে মুকলি মরা এড়ি দিলে যে এনে ধরনের মানে ভবিষ্যতে ঘটনা নঘটিব ইয়ার কোনো সুনিশ্চিত অর্থাৎ এইগুলাকে ব্যক্তিয়ে লই আছে শিশুটি আঘাত পাইছে মূৰত বা তেওঁক স্বৰ শুধোৱা হৈছে আৰু চিচি কেমেৰা সমগ্ৰ দৃশ্যবন্দী হৈছে এতিয়া স্থানীয় ৰাইজ বা আপোনালোকে কি ভাবিছে আৰক্ষীৰ কাষ চাপিছে নেকি বা ব্যৱসায়ীজনে সন্দৰ্ভত কি কয় কিয় প্ৰহাৰ কৰা হল ইমান বেয়াকৈ হয়তো পূৰ্বতেও এনে ধৰণৰ ঘটনা সংঘটিত হৈ আহিছে হয় পূর্বত বোলে এনেকে ধরনের দুই এজনে গৈ পেলায় তেনেকে বোলে তাক ধেমালি হিসাবে হেরি করে মারপিট করে বলে কইছে কিন্তু সেইদিনাহে অল্প মানে যোৱা কালি তেনে ধরনের মানে গভীরভাবে প্রহার করেছে বলে কইছে মানে মালিকজনে জনাইছে দীপক দাসে তারপর তার দদায়ক এজনে গৈ পেলায় গোটেই কথা সমগ্র বিষয়টো গম পায় মানে আমি একেলগে গৈ পেলায় মেরাপানি আরক্ষী থানাত গৈ এটা এজাহার দিয়ে আইছো হয় গোটেই বিষয়টো তদন্ত করে মানে দোষীক শাস্তি দিব লাগে বলে আনুমানিক বয়স মানে প্রায় 13 বছৰ মানে 14 বছৰ এনেকে হব 13 বছৰ মান হব নিশ্চয় আর বর্তমান দীপক দাস যেগুলো ব্যবসায়ী আরক্ষীর কাছ আপনাদের চাপিছে গতিকে সোধা পোছার বাবে নিয়া হয়েছে নাকি বা আরক্ষীয়ে কি ব্যবস্থা লৈছে এতিয়া নাই কালি এজাহার দিয়ে আইসো এতিয়ালৈকে তার বোলে গৈছিলে খোজ খোজ করব কারণে দোকানখনলে হয় এটা তেনেকে গম পাইছো আৰু এনে ধৰণৰ যি ঘটনা শিশু নিৰ্যাতনৰ ঘটনা পূৰ্বতে সংঘটিত হৈছে সেই স্থানত বা আপোনালোকে এই ক্ষেত্ৰত কেনেধৰণৰ ব্যৱস্থা গ্ৰহণ কৰি আহিছে বা পূৰ্বতে দেখিবলৈ পাইছিল নেকি এগৰাকী শিশু কেনেদৰে তেওঁ ঘৰত ৰাখিবলৈ আনিছে কিন্তু তাৰপিছত এনেদৰে কৰ্মত নিয়োজিত কৰিছে যিহেতু শিশু শ্ৰমিক হিচাপে তেওঁ কাম কৰি আহিছে এতিয়া হয় হয় আমি এই সমগ্র আমি অসম ছাত্র ছাত্র সন্থাই আমি এটা সমগ্র অসমতে আমি এই শিশু শ্রমিক বন্ধ করক বলে আমি এটা মানে অ্যাওয়ারনেস টাইপ আমি করে আইছো আর তার সত্ত্বেও মানে এনে ধরনের এটা ধর এই দীপক দাস নামের ব্যক্তিজনে তাক তার ঘরে লই পেলা রাখিম বলে গই পেলা লই স্কুল মানে স্কুলের মানে বিদ্যালয়মুখী নকরাই তার নিজের মানে মরম চেনেহর আড়ত মানে নিজের কাম আদায় করার নিচিনাহে আমি দেখবলে পাইছো কিন্তু এনে ধরনের হব নালাগে এই কণমানি শিশুটোর একটা ভবিষ্যৎ আছে তারও ভবিষ্যৎ তো একটা অন্ধকারে ঠেলি দিয়ার নিচিনাহে আমি দেখবলে পাইছো কিন্তু এনে ধরনের আমি কেতিয়াও মানে সহ্য করব নাই আমি অসম ছাত্রজনী ছাত্র সন্থায় মানে এই দীপক দাস নামের মানুষজনকো আমি ধিক্কার জানাইছো কিয়নো এই ভবিষ্যৎ এই কণমানি শিশুটোর মানে ভবিষ্যৎ অন্ধকারে ঠেলি দিয়ার নিচিনাকে আমি দেখবলে পাইছো আর আপনাদের নিশ্চয় দেখিছে আজি প্রায় 1.5 বছৰ মান হল বলে কইছে মানে তাত আছে কিন্তু অন্তত মানে বিদ্যালয়মুখী করাক লড়াটো তার পাছত যিকন সময় থাকিব সেইকন সময় তার কাম আদায় করাক আমি সেইটো বলেতে বেয়া নাপাও কিন্তু শিশুটি বিদ্যালয়ত পঢ়াম বুলি আনিছিল তারপর তেওঁ নিজৰ দোকানত বা নিজৰ যিখন হোটেলৰ কথা আপনি জনাইছে বা নিজৰ ব্যৱসায়িত শ্রমিক হিসাবে তাক কামত রাখিল তেনে ধরনের কত ফটোয়াই আছে হয় হয় নিশ্চয় ধন্যবাদ ৰমেন তাঁতী ডাঙৰীয়া চাহ জনগোষ্ঠীয় নেতা ৰমেন তাঁতী ইতিমধ্যে তেওঁলোকে নিজাববীয়াকৈ এখন এজাহাৰ দাখিল কৰিছে মেৰাপানী আৰক্ষী থানাত কিন্তু আমি সমগ্ৰ দৃশ্য পুনৰ দেখুৱাইছোঁ এইখন এইডাল কাঠ যিডালেৰে ইতিমধ্যে শিশুটি কেনেদৰে প্ৰহাৰ কৰা হ'ল ভৰিত আৰু মূৰত আঘাত পাইছে যথেষ্ট কণমানি দিয়ে আৰু ইতিমধ্যে 13 বছৰ বুলি জানিব পৰা গৈছে আনুমানিক বয়স ইয়াৰ ধাৰণা কৰা হৈছে 13 বছৰ আৰু বৰ্তমান চিকিৎসালয়ত ভৰ্তি কৰা হৈছে কিন্তু ইতিমধ্যে আমি সমগ্ৰ দৃশ্য দেখুৱাইছোঁ কিমান বেয়াকৈ প্ৰহাৰ কৰা হৈছিল এটি কণমানিক মেৰাপানীৰ এই ঘটনা সংঘটিত হৈছে এগৰাকী ব্যৱসায়ী দীপক দাস নামৰ এগৰাকী ব্যৱসায়ীয়ে পিতৃ মাতৃখিনি কণমানিটিক লৈ আনিছিল নিজৰ লগত ৰাখিবলৈ অৰ্থাৎ তেওঁক পঢ়া শুনোৱাৰ দায়িত্ব লৈ আনিছিল কিন্তু তাৰপিছতে পঢ়া শুনা বাদ কৰি বা কোনো ধৰণৰ বিদ্যালয়ত নামভৰ্তি নকৰাকৈ নিজৰ কামত নিয়োজিত কৰা হ'ল শ্ৰমিক হিচাপে ৰখা হ'ল এই কণমানিটিক আৰু যাৰ ফলত দেখিবলৈ পোৱা গৈছে কালিৰ দিনটোত এক নিৰ্মম কাণ্ড এক পাশৱিক কাণ্ড সংঘটিত কৰিলে পূৰ্বতেও এনেধৰণৰ হয়তো মাৰপিটৰ ঘটনা সংঘটিত হৈছে কিন্তু কালি চি চি কেমেৰাত বন্দী হোৱা সমগ্ৰ দৃশ্য কেনেদৰে ব্যৱসায়ীগৰাকীৰ চৰু বুদঙাই দিয়া হৈছে সেই দৃশ্য পোহৰলৈ আহিছে কেনেদৰে নিৰ্মমভাৱে প্ৰহাৰ কৰা হ'ল আৰু সমগ্ৰ
দৃশ্য এতিয়া ভাইরাল হৈ পৰিছে সামাজিক মাধ্যমত আৰু উচিত শাস্তি বিহাৰ দাবী জনায়েছে এগৰাকী ব্যৱসায়ী দীপক দাস সিসি কেমেৰাত বন্দী হৈছে সমগ্র দৃশ্য কেনেদৰে মারপিট কৰা হ'ল একনমানিটিক আৰু এডাল কাঠৰে গাত আৰু মূৰত শিশুটিক প্ৰহাৰ কৰা হ'ল বৰ্তমান চিকিৎসাধীন হৈ আছে একনমানিটি যি সময়ত শিশু শ্ৰমিক নিউজিটত বাধা প্ৰদান কৰা হৈছে আৰু কি যথেষ্ট কঠোৰ হৈ পৰিছে প্ৰশাসনে কঠোৰ ব্যৱস্থা গ্ৰহণ কৰিছে তাৰ মাজতো কিন্তু মেৰাপানীৰ দৃশ্য এতিয়া উনঙাই দিছে যে কিমান সচেতন বৰ্তমান নাগৰিকসকল বা বৰ্তমান একাংশ মুখাপিঠা ভদ্ৰ লোকৰ নিৰ্মম বাস্তৱ ছবি পোহৰলৈ আহিছে সেই চিচি কেমেৰা আৰু ফলাইনত আনমল ইয়াদব আছে আমাৰ সৈতে সংযুক্ত হয় আনমল এটা পাখবী কাণ্ড সংঘটিত হৈছে মেৰাপানী য'ত ইতিমধ্যে এটি শিশু চিকিৎসাধীন হবলগীয়া হৈছে আপুনি কি তথ্য লাভ কৰিছে হয় ৰশ্মিতা এটা কথা উল্লেখ কৰিব লাগিব অসম চৰকাৰৰ ব্যাগুম ব্যাগুম বিভাগ আছে সেই বিভাগসমূহ কালি যদি চিচি কেমেৰাত ধৰা নপৰিলেহেঁতেন এই অনাথ শিশুটোক শ্ৰমিক শিশুক কেনেদৰে তেওঁলোকে নিৰ্মমভাৱে প্ৰহাৰ কৰিছে ধৰা নপৰিলেহেঁতেন কিন্তু এই পৰ্যন্ত মই আঠা নেতাৰ লগত সংযুক্ত হৈছিলোঁ তেওঁৰ লগত কথা বতৰা পাইছিলোঁ তেওঁলোকে যদি লক্ষ্মী নামক অনা অসমীয়া ব্যৱসায়ীজনক গ্ৰেপ্তাৰ নকৰে তেওঁলোকে মেৰাপানী থানাক ঘেৰাও কৰিব বুলি আমাক জানিবলৈ দিছে আৰু পৰৱৰ্তী সময়ত এটা কথা উল্লেখ কৰিম শিশু শ্ৰমিক আইন আছে আৰু তেওঁলোকে সুৰক্ষা ক্ষেত্ৰত এতিয়া বহু শ্ৰমিক নিয়োজিত হৈ আছে বিভিন্ন হোটেলত বিভিন্ন ব্যৱসায়িক প্ৰতিষ্ঠানত এতিয়াও নিয়োজিত হৈ আছে কিন্তু এই শ্ৰমিক বিভাগটো আজি পৰ্যন্ত তেওঁলোকে কোনো ব্যৱস্থা গ্ৰহণ নকৰে এই শিশু শ্ৰমিকটো নিয়োজ কৰাৰ জন্য প্ৰথমটো অপৰাধী তেওঁক ব্যৱস্থা গ্ৰহণ কৰিব লাগে আৰু অনা অসমীয়া যিজন ব্যৱসায়ী লক্ষ্মী নামৰ ব্যৱসায়ীজনক ওপৰত এতিয়া তেওঁক গ্ৰেপ্তাৰ কৰিব লাগে নহ'লে পৰৱৰ্তী সময়ত তেওঁ কিদৰে প্ৰহাৰ কৰিছে সমগ্ৰ ঘটনা পোহৰলে যেতিয়া চিচি টিভিত যোগেদি আহিলে তেওঁক এটা কাঠৰ টুকুৰাৰে গৰু ছাগলীকো মানুহে তেনে নিৰ্মমভাৱে প্ৰহাৰ নকৰে তেনেদৰে প্ৰহাৰ কৰা হৈছে তেওঁক তাৰপিছত তেওঁক যেতিয়া আচ্ছাই গোটেই বিষয়টোৰ ওপৰত এফ আই আৰ দাখিল কৰিলে মেৰাপানীত তেওঁ আৰক্ষী গৈ সোধপোচ কৰাৰ পিছত তেওঁক এতিয়া পৰ্যন্ত গ্ৰেপ্তাৰ কৰা নাই আচ্ছা বিষয়ববীয়া বা স্থানীয় ৰাইজে ধিক্কাৰ দিছে মেৰাপানী আৰক্ষীক মেৰাপানী আৰক্ষীয়ে এই পৰ্যন্ত কিয় গ্ৰেপ্তাৰ নকৰিলে আৰু এটা কথা উল্লেখ কৰিবলৈ ৰশ্মিতা মই এটা কথা উল্লেখ কৰোঁ যিজনে শিশু শ্ৰমিক নিয়োগ কৰিছিল দীপক দাস নামৰ ব্যৱসায়ীজনৰ ওপৰতো বিহু ব্যৱস্থা গ্ৰহণ কৰিব লাগে তেওঁ সেই শিশুটোক আনিলে গৰঙা চাহ বাগিচাৰ পৰা আহি পেলাই তেওঁ শিক্ষাদান নকৰি নিজৰ লগুৱা হিচাপে তেওঁ ৰখাই ৰাখিলে ইমান দিনে আজি ডেৰ বছৰে তেওঁক নিয়োগ কৰিলে নিজৰ শ্ৰমিক হিচাপে তাৰপিছত আজি যেতিয়া লক্ষ্মী নামৰ বিহাৰী সম্প্ৰদায়ৰ ব্যৱসায়ীজনে মাৰপিট কৰাত চিচি টিভিত গোটেই ঘটনাটো পোহৰলৈ আহিছে এই দুয়োজনে কাল্পিত অৰ্থাৎ দীপক দাস নামৰ ব্যৱসায়ী গৰাকীয়ে এই কণমানি শিশুটিক তুলি লবলৈ লৈ আনিছিল আৰু মাৰপিটৰ ঘটনাত আন এগৰাকী লক্ষ্মী নামৰ সেই ব্যৱসায়ীজন জড়িত হৈ আছে হয় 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 সেইটো দীপক দাসে গৰঙা চাহ বাগিচাৰ পৰা তেওঁক লৈ আনিছিলে অনাৰ পিছত তেওঁ নিজৰ ঘৰত লগোৱা হিচাপে কামত লগাইছিলে তেওঁক কিন্তু শিক্ষা গ্ৰহণ কৰিবলৈ এখন বিদ্যালয়ত নামভৰ্তি কৰি দিয়া নাই তাৰপিছত যেতিয়া মাৰপিটৰ ঘটনা পোহৰলৈ আহিলে তেতিয়া সম্পূৰ্ণ ঘটনাটো পোহৰলৈ আহিছে লক্ষ্মীয়ে তেওঁক মাৰপিটহে কৰিছে কিন্তু লগোৱা হিচাপে দীপক দাসে তেওঁ ইমান দিনে নিজৰ কামত তেওঁক খটুৱাই ৰাখিছিলে শিশু শ্ৰমিক হিচাপে ৰাখিছিল এই কণমানিটি হয় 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 শিশু শ্ৰমিক হিচাপে নিয়োগ কৰিছিলে দীপক তাঁতীয়ে সম্পূৰ্ণ আপোনাৰ আমাৰ নিউজ এইটিন অসম নৰ্থ ইষ্টৰ দৰ্শকক জনাইছে তেওঁ তেৰ বছৰ বয়স হৈছে তেৰ বছৰ বয়সত এজন চাহ শ্ৰমিকৰ ঘাট মাৰণা তেওঁ পিতৃহীন মাতৃহীন এটা ঘাট মাৰা ল'ৰাক তেওঁক শ্ৰমিক হিচাপে ৰখাটো এটা অপৰাধ সেই শ্ৰমিক আইন ক'ত গ'ল ফুটুকা ফেনত পৰিণত হৈছে শ্ৰমিক আইন প্ৰতিটো ৰশ্মিতা মই এটা কথা উল্লেখ কৰি লওঁ আমাৰ দৰ্শকক মই বাৰম্বাৰ জনা প্ৰতিটো হোটেলত প্ৰতিটো দোকানত এতিয়াও শ্ৰমিক নিয়োগ হৈ আছে চাহ শ্ৰমিকৰ কণ কণ শিশু য'ত শিক্ষা অধিকাৰ আইন ফুটুকা ফেনত পৰিণত হৈছে মই এই ক্ষেত্ৰত অসম চাহ জনজাতি ছাত্ৰ সন্থা ধীৰাজ গোৱালা ডাঙৰীয়াক মই স্পষ্টভাৱে মই জনাব বিচাৰোঁ যে তেওঁ নিজে আহি নিৰীক্ষণ কৰক মেৰাপানী গৰঙা গোলাঘাট বিভিন্ন অঞ্চলত চাহ শ্ৰমিকসকলে সকল নিয়োগ হৈ আছে সেই ক্ষেত্ৰত যথেষ্ট ব্যৱস্থা গ্ৰহণ কৰিব লাগে নহ'লে এই শ্ৰমিক আইন সম্পূৰ্ণ ফুটুকা ফেনত পৰিণত হৈছে ৰশ্মিতা এডাল কাঠৰ টুকুৰা দেখুৱাইছে শিশুটি এডালেৰে মৰা হৈছিলে তেওঁ হয় হয় সেই কাঠৰ টুকুৰালে গৰুক আৰু ছাগলীকো মানুহে যিদৰে প্ৰহাৰ নকৰে চি চি টিভি ফুটেজত আপুনি দৰ্শকক দেখুৱাব পাৰিব সমগ্ৰ ঘটনা বন্দী হৈছে তেওঁ গৰু ছাগলীদলে প্ৰহাৰ কৰা হৈছে তাৰপিছত মেৰাপানী স্থিত যে সাময়িক চিকিৎসালয় আছে তাক প্ৰাথমিক চিকিৎসা কৰোৱা হ'ল আজি শিশুটোক গোলাঘাট ৰেফাৰ কৰিছে তেওঁ চিটি স্কেন কৰিবৰ কাৰণে তাত পোহৰলৈ আহিব কিমান তেওঁ আঘাতপ্ৰাপ্ত হৈছে ভিতৰত নিশ্চয় কনমল আৰু বৰ্তমানলৈকে যিহেতু আৰু মেৰাপানী আৰক্ষীৰ কাষ চাপিছে চাহ জনজাতিৰ ছাত্ৰ সন্থা তাৰপিছতো কিন্তু এতিয়ালৈকে ব্যৱস্থা গ্ৰহণ কৰা নাই দীপক দাস বা লক্ষ্মীক এতিয়ালৈকে আৰক্ষীয়ে সোধা পোছাৰ বাবেও নিয়া নাই বা অহা নাই এতিয়ালৈকে
দোকানলে গৈছে মেরাপানে গ্রেপ্তার করা নাই কিন্তু খন্তেক পিছত রশ্মিতা আমি আমার দর্শকক দেখাম যদি পরিস্থিতি অতি ভয়াবহ হব যদি চারজনে সাতলন্তা দিয়া এফআইআর ভিত্তি দিয়ে কিজন গ্রেপ্তার নকরে মেরাপানি থানা ঘেরাও কার্যশীল হবলে বাধ্য হব বলে চারজনে সাতলন্তা আমাক জানাইছে নিশ্চয় আর বর্তমান শিশুটির অবস্থা বা সিটি স্ক্যানের ভাবে প্রেরণ করা হয়েছে গোলাঘাটলে হয় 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 উন্নত চিকিৎসার গোলাঘাটলে প্রেরণ করা হয়েছে কারণ অনাথ শিশুর সকলে আগবাড়ি লাগে মানে বারম্বার জানাইছো অসমবাসীয় প্রতিজন সচেতন মহলে আগবাড়ি লাগে আর সাজনে ছাত্র সন্থার সভাপতি ধীরাজ গোয়ালক মানে একটা অনুরোধ জানাম এই ক্ষেত্রত নিজাববীয়াকে নিজে ব্যবস্থা গ্রহণ করব লাগে আর সা শ্রমিক সকলের কন কন শিশুর প্রতিটি ক্ষেত্রত দায়িত্ব গ্রহণ করি কারণ প্রতিটি দোকান চা দোকানক এই শ্রমিক সকল নিয়োগ করে যেটা একটা ঘটনা ঘটে রশ্মিতা তার পিছতে সমগ্র ঘটনা পোহরলে আহে নহলে এনেদরে শ্রমিক হিসাবে সামান্য একটা মজুরি দি পেনি বা সামান্য তিন বেলা তিন মুঠি দি পেনি লোকা হিসাবে খটাই থাকা হয়েছে নির্মমভাৱে প্ৰহাৰ কৰা হল আৰু বিহাৰী সম্প্ৰদায়ৰ লক্ষ্মী নামৰ এগৰাকী ব্যৱসায়ী এডাল কাঠৰ টুকুৰা যিডাল ইতিমধ্যে কণমানিতে দেখুৱাইছে এই কাঠৰ টুকুৰাৰে নিৰ্মমভাৱে মূৰত প্ৰহাৰ কৰা হল ভৰিত আঘাত কৰা হল আৰু সমগ্ৰ দৃশ্য ইতিমধ্যে চিচি কেমেৰাত বন্দী হৈছে সামাজিক মাধ্যমতো ভাইৰেল হৈছে সেই দৃশ্য যি সময়ত আচলতে চৰকাৰে বাৰে বাৰে শিশু সুৰক্ষা আইনৰ কথা কৈ থাকে বা শিশু শ্ৰমিক নিয়োগ কৰাৰ ক্ষেত্ৰত বৰ্তমান দেখিবলৈ পোৱা যায় কঠোৰ হৈ পৰিছে আৰক্ষী বা প্ৰশাসন সেই সময়তে কিন্তু এনেধৰণৰ চাহৰ দোকানতে হওক বা সৰু সৰু যিসমূহ ব্যৱসায়ী প্ৰতিষ্ঠানতে হওক তাত কিন্তু এতিয়াও এনেদৰে শিশু শ্ৰমিক হিচাপে নিয়োজিত হৈ আছে বহু কণমানি আমি পুনৰবাৰ দেখুৱাইছো যে ঘাট মৰা এটি কণমানি শিশু 13 বছৰ বয়স মাত্ৰ সেই 13 বছৰীয়া শিশুটিক এনেদৰে এখন চাহৰ দোকানত কাম কৰিবলৈ লগাইছিল দীপক দাস নামৰ এগৰাকী ব্যক্তিয়ে নিজৰ সন্তান হিচাপে তুলি ল'ম বুলি তেওঁ লৈ আনিছিল গৰঙা চাহ বাগিচাৰ পৰা যিহেতু পিতৃ মাতৃহীনে কণমানিটি সেই সময়ত নিথৰুৱা আছিল আৰু দীপক দাসে লৈ আনি কিন্তু তেওঁৰ ব্যৱসায়ীতে বা তেওঁৰ যিসমূহ প্ৰতিষ্ঠান আছে তাতহে কামত নিয়োজিত কৰিছিল কোনো ধৰণৰ বিদ্যালয়ত পাঠদানৰ বাবে পঠোৱা নাছিল এই কণমানিটিক আৰু অৱশেষত লক্ষ্মী নামৰ যিগৰাকী বিহাৰী সম্প্ৰদায়ৰ এগৰাকী ব্যৱসায়ী অতি নিৰ্মমভাৱে প্ৰহাৰ কৰি শিশুটিক তাৰপিছতে বৰ্তমান চিকিৎসাধীন হ'বলগীয়া হৈছে বৰ্তমান মেৰাপানীৰ স্বাস্থ্য কেন্দ্ৰত আছে যদিও উন্নত চিকিৎসাৰ বাবে গোলাঘাটলৈ প্ৰেৰণ কৰা হৈছে এই কণমানিটিক য'ত মূৰত যথেষ্ট গুৰুতৰ আঘাত পোৱা বুলি জানিব পৰা গৈছে বৰ্তমান সৰব হৈ পৰিছে বিভিন্ন দল সংগঠন আৰু যদিহে অতি শীঘ্ৰে মেৰাপানী আৰক্ষীয়ে গুৰুতৰ ব্যৱস্থা বা বিহিত ব্যৱস্থা গ্ৰহণ নকৰে তেনেহলে আজিৰ দিনটোত চাহ জনজাতি ছাত্ৰ সন্থা বা চাহ মজুৰ ছাত্ৰ সন্থাই জংগী আন্দোলনৰ কাৰ্যসূচী হাতত লোৱাৰ কথা ঘোষণা কৰিছে পরবর্তী খবর ফিলিপাইন্স।